নমস্কাৰ এয়া 4 বছৰ আবেলৰ খবৰ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা শীঘ্ৰে বৃদ্ধি হ'ব চাহ শ্ৰমিকৰ মজুৰি 10 দিনৰ ভিতৰত চাহ শ্ৰমিকলৈ আহিব ভাল খবৰ খানাপাৰাত এই ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ খানাপাৰাত অনুষ্ঠিত ধন পুৰস্কাৰ মেলাত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে অনুষ্ঠানত চাহ শ্ৰমিকক প্ৰদান কৰে 3000 কোটি টকা ধন পুৰস্কাৰ মেলাত অংশগ্ৰহণ কৰি অসমৰ চাহক প্ৰশংসা কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে চাহ বাগিচাৰ গান শুনি আপ্লুত সীতাৰমণে কলে সলনি হ'ব লাগিব চাহ শ্ৰমিকৰ অৱস্থা এতিয়া আৰু সেই দিন নাই চাহ শ্ৰমিকৰ পুত্ৰ কইনাই বিশ্বজয় কৰাৰ দিশত অগ্ৰসৰ হৈছে সকলো ক্ষেত্ৰতে ক্ৰীড়া শিক্ষা স্বাস্থ্য সংস্কৃতি অৰ্থনীতি সকলো ক্ষেত্ৰতে আজি চাহ শ্ৰমিক ৰাইজৰ পুত্ৰ কইনাই দক্ষতাৰে জীৱন গঢ়াৰ দিশত সগৌৰৱৰে আগুৱাই যাবলৈ সক্ষম হৈছে আৰু ভাৰতীয় জনতা পাৰ্টি সকলো সময়তে শ্ৰমিক ৰাইজৰ উন্নয়নৰ বাবে নিষ্ঠাৰে দিনে নিশাই বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি এই শ্ৰমিক ৰাইজক বৃহত্তৰ অসমীয়া জাতিক শক্তিশালী কৰাৰ যাত্ৰাত যাতে অগ্ৰণী ভূমিকা ল'ব পাৰে ইয়াৰ বাবে আজি বিশেষ উদগনি দিয়াৰ প্ৰয়াস কৰিছে আমাৰ ৰাজ্য চৰকাৰৰ বাবে গৌৰৱৰ কথা যে আজিৰ দিনটোত আমি 7,46,667 বেংক একাউণ্টলৈকে অলপ পিছতে আমি 3000 টকাকৈ আপোনালোকৰ বেংক একাউণ্টত আমি পঠিয়াই দিম আজি প্ৰথম বছৰত আমি 158 কোটি টকা খৰচ কৰিছিলোঁ দ্বিতীয় বছৰত আমি 202 কোটি টকা খৰচ কৰিছিলোঁ আৰু এই বছৰ আমি 224 কোটি টকা এই একাউণ্টত আমি জমা দিব গৈ আছোঁ যে যি ধৰণে আজি আমি মাহত 830 টকা অৰুণোদয় আঁচনিৰ কাৰণে পঠাইছো এটা দিন আহিব এবছৰৰ ভিতৰত যে বাগানৰ প্ৰত্যেকজন ল'ৰা ছোৱালী দেউতাক মাকে যাতে কলেজত ল'ৰাক পঢ়াব পাৰে ভাল খোৱা পাব পাৰে প্ৰত্যেক মাহত আমি এনেকুৱাকৈ টকা আপোনালোকৰ বেংক একাউণ্টলৈকে আমি পঠাম তেনেকুৱা প্ৰস্তুতি আমি আৰম্ভ কৰিছো বেংক আসাম চৰকাৰ और इस पैसा इन तीनों को सही उपयोग करते हुए आप तक अच्छे सुविधा मिलेगा ये मेरा पूरा आश्वासन है इसके अलावा केंद्र सरकार के द्वारा जो भी असम के लिए मिलना है हक मिलना है वो भी और कभी कुछ आपदा हो जाता है उस समय भी जितना पैसा मिलना है भरपूर मिलेगा अब तक मिल रही है आने वाले दिन में भी जरूर मिलेगा कभी भी चाय बागान के बेहतरी के लिए उन्नत के लिए जो भी काम करना है हम कटिबद्ध है करेंगे এবাৰ দুধনৈত প্ৰতিবাদী কংগ্ৰেছী নেতাকৰ্মী কাটক পেট্ৰল ডিজেল ৰন্ধন গেছ আৰু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে দুধনৈত প্ৰতিবাদ সাব্যস্ত কৰিছিল কেইবাগৰাকীও কংগ্ৰেছী নেতাকৰ্মীয়ে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পেট্ৰল ডিপোৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিছিল প্ৰতিবাদ চৰকাৰ বিৰোধী ধ্বনিৰে কংগ্ৰেছে উত্তাল কৰি তুলিছিল দুধনৈৰ ৰাজপথ অৱশ্যে কিছু সময় পিছতে এই প্ৰতিবাদস্থলীত দুধনৈ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ এটা বৃহৎ দল উপস্থিত হৈ আটক কৰে প্ৰতিবাদকাৰী কংগ্ৰেছী নেতাকৰ্মীসকলক আজি সমগ্র অসমত আমি এই যেটো ৰন্ধন গেছ আৰু পেট্ৰল ডিজেলৰ মূল্য আকাশলংঘি হৈছে তাৰ প্ৰতিবাদত আমি আজি প্ৰতিবাদী কাৰ্যসূচী এটা লৈছোঁ আৰু প্ৰত্যেকটো অসমৰ প্ৰত্যেকটো চুকে কোণে যিবিলাক পেট্ৰল পাম্প আছে তাত এই প্ৰতিবাদী আমাৰ দলৰ কংগ্ৰেছ দলৰ পৰা মানে প্ৰতিবাদী কাৰ্যসূচী লৈছে গতিকে তাৰ লগত সংগতি ৰাখি আমি কুষ্টিয়া ব্লকৰ ফালৰ পৰা ইয়াতে আমি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ কাজিৰঙাত চোৰাং চিকাৰী আটক হৈছে গড় হত্যাত জড়িত 4 চোৰাং চিকাৰীক আটক কৰা হৈছে কাজিৰঙাত কাজিৰঙা উদ্যান কৰ্তৃপক্ষই আটক কৰে চোৰাং চিকাৰীকেইটাক ধৃত চোৰাং চিকাৰীকেইটা কুঠৰীৰ মুজিবুৰ ৰহমান শফিকুল ইছলাম আনোৱাৰ হুছেইন আৰু কৃষ্ণ কৰ্মকাৰ 2020ৰ ছেপ্টেম্বৰত বাগৰি বনাঞ্চলৰ গড় হত্যাত জড়িত আছিল এই চোৰাং চিকাৰীকেইটা কাজিৰঙাত চোৰাং চিকাৰী আটক কৰাৰ খবৰ আমি জনাইছোঁ গড় হত্যাত জড়িত 4 চোৰাং চিকাৰীক আটক কৰা হৈছে কাজিৰঙা উদ্যান কৰ্তৃপক্ষই আটক কৰিছে চোৰাং চিকাৰীকেইটাক ধৃত চোৰাং চিকাৰীকেইটা কুঠৰীৰ মুজিবুৰ ৰহমান শফিকুল ইছলাম আনোৱাৰ হুছেইন আৰু কৃষ্ণ কৰ্মকাৰ 2020ৰ ছেপ্টেম্বৰত বাগৰি বনাঞ্চলৰ গড় হত্যাত জড়িত আছিল এই চোৰাং চিকাৰীকেইটা
এইটো কেছ একচুয়েলি আমাৰ যোৱা ছেপ্টেম্বৰ মাহত আমাৰ যি যিখিনি কেছ আমি ৰেজিষ্টাৰ কৰিছিলোঁ তাত আমাৰ ষ্টাফসকলৰো জড়িত আছিলে, এইখিনি আমি সেই কেছটোৰ এতিয়া ফ'ল' আপ চলি আছিলে। তো সেইটো সন্ধানত আমাৰ এজন পলাতক আছামী আছিলে, তেওঁৰ নাম মুজিবুৰ ৰহমান। মুজিবুৰ ৰহমান কুঠৰি নজানত ঘৰ, তেওঁ আমি ইনকেছ তেওঁ মানে হেৰি হৈছিলে, তেওঁ বহুদিন এক্সকণ্ডেড হৈ আছিলে। তাৰপিছত নন বেইল ৱাৰেণ্ট ইছ্যু কৰা হ'ল। নন বেইল ৱাৰেণ্টৰ পাছত তেখেতে আহি নিজৰ ঘৰত হাজিৰ হ'ল আৰু আমি তেওঁক ঘৰৰ পৰা মানে কৰায়ত্ব কৰিলোঁ। ডুমডুমাৰ হাঁহচৰাত নিশা চুৰি কাৰ্য। ফ্লিপকাৰ্ট কাৰ্যালয়ৰ লকাৰ ভাঙি লুটি নিলে প্ৰায় 7 লাখ টকা। চি চি কেমেৰাৰ TVR ভাঙি লৈ যায় চোৰে। পুৱা কাৰ্যালয় খুলিবলৈ আহোঁতেই পোহৰলৈ আহে এই চুৰি কাৰ্য। ডুমডুমা থানাত এজাহাৰ দাখিল ফ্লিপকাৰ্ট ডুমডুমা শাখাৰ। ডুমডুমাৰ হাঁহচৰাত নিশা চুৰি কাৰ্য সংঘটিত হয়। ফ্লিপকাৰ্ট কাৰ্যালয়ৰ লকাৰ ভাঙি লুটি নিলে প্ৰায় 7 লাখ টকা। চি চি কেমেৰাৰ DVR ভাঙি লৈ যায় চোৰে। পুৱা কাৰ্যালয় খুলিবলৈ আহোঁতেই পোহৰলৈ আহে এই চুৰি কাৰ্যৰ কথা। ডুমডুমা থানাত এজাহাৰ দাখিল কৰিছে ফ্লিপকাৰ্ট ডুমডুমা শাখাই। তলা খোলা আছে, তলা ভঙা আছে আমাৰ অফিচটো। তাৰপিছত মোৰ লগে লগে আমাৰ অফিচৰ ইনচাৰ্জ আছে, ইনহাউচৰ টীমত মই জনাই দিলোঁ এনেকুৱা এনেকুৱা হৈছে। তাৰপিছত ক'লে ঠিক আছে তোমাৰ তুমি তাতে থাকা, আমি আহি আছোঁ বুলি ক'লে। তাৰ ভিতৰত গৈ চাইছোঁ আমাৰ লোকেল ভঙা আছে, গোদৰেজটো ভঙা আছে, তাৰপিছত আমাৰ DVR CCTV সেইটোও ভঙা আছিলে। ভঙা DVR লৈ গ'ল লৈ গৈছে। এতিয়া বাক্সাত অবাধে চলিছে বন ধ্বংস কাৰ্য। এফালৰ পৰা চোৰাং ব্যৱসায়ীয়ে কাটি গৈছে সংৰক্ষিত বনাঞ্চল। বন বিভাগ আৰু সীমান্ত সুৰক্ষা বাহিনী থকাৰ পিছতো অবাধে চলি আহিছে এই বন ধ্বংস কাৰ্য। ভূটান সীমান্তৰ গাতে লাগি থকা এই অঞ্চলটোত অবাধে চোৰাং ব্যৱসায়ীয়ে তহিলং কৰি আহিছে মূল্যৱান গছসমূহ। বন বিভাগৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ সমগ্ৰ বাক্সা জিলাতেই চোৰাং কাঠৰ এক ৰমৰমীয়া ব্যৱসায় গঢ় লৈ উঠিছে। আনকি জিলাখনৰ পৰা দৈনিক বাহিৰলৈও চালান দি আহিছে চোৰাং কাঠ। আজিলৈকে মানে শুনিব যদি ডিপাৰ্টমেণ্টে গুৰুত্ব দিছে দিয়া নাই, না ইহঁতে গম পাইছে পোৱা নাই, সেইটো আজিও যদি পেট্ৰলিং কৰে আজিও মানে বহুতখিনি মানে জংঘলত গছ কাটা হণ্ডা মেচিন চলাই থকাটো আজিও গ'লে আজিও পাব। নগাঁও ৰাঙলুত নিচাযুক্ত দ্ৰব্যসহ 3 যুৱকক আটক কৰা হৈছে। ৰাঙলু আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীয়ে চলাইছিল অভিযান। ধৃত যুৱককেইজন কঠিয়াতলীৰ হাইবুৰ ৰহমান, আইজুল হক আৰু আতাবুৰ ৰহমান। ধৃত 3 যুৱকক ৰাঙলু আৰক্ষীয়ে প্ৰেৰণ কৰিছে নগাঁও সদৰ আৰক্ষী থানালৈ। খবৰ নগাঁও ৰাঙলুৰ, য'ত নিচাযুক্ত দ্ৰব্যসহ 3 যুৱকক আটক কৰা হৈছে। ৰাঙলু আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীয়ে চলাইছিল অভিযান। ধৃত যুৱককেইজন কঠিয়াতলীৰ হাইবুৰ ৰহমান, আইজুল হক আৰু আতাবুৰ ৰহমান। ধৃত 3 যুৱকক ৰাঙলু আৰক্ষীয়ে প্ৰেৰণ কৰিছে নগাঁও সদৰ আৰক্ষী থানালৈ। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰি বিদায় লৈছোঁ। নমস্কাৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।